মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰো তোমালোক আটাই ভালে আছা। আজি মই তোমালোকৰ বাবে এটা বিষয় লৈ আহিছো, সেইটো হ'ল ত্ৰিকোণমিতি। ত্ৰিকোণমিতি বহুত ছাত্ৰ ছাত্ৰীয়ে টান বিষয় বুলি ভাবে, কিন্তু ত্ৰিকোণমিতি একেবাৰে সহজ বিষয়। তোমালোকে মোৰ এই ভিডিঅ'ত থকা বিষয়খিনি ভালদৰে মনোযোগেৰে চোৱাৰ লগতে বুজাৰ চেষ্টা কৰিবা। ইয়াৰ পিছত মই ষ্টেপ বাই ষ্টেপ ত্ৰিকোণমিতিৰ গোটেইখিনি বিষয় ওৱান আফটাৰ এনাডাৰ ভিডিঅ'বোৰ আপলোড কৰি থাকিম। মোৰ ভিডিঅ'খিনি ফ'ল' কৰিলে নিশ্চয় তোমালোকে ত্ৰিকোণমিতি একেবাৰে সহজ পাবা। পোনপ্ৰথমতে কৈ লৈছো ত্ৰিকোণমিতি ক'ত ব্যৱহাৰ হয়। যে ত্ৰিকোণমিতি ইঞ্জিনিয়াৰিং আৰু ফিজিক্সত বহুলভাৱে এতিয়াও বেছিভাগ প্ৰযুক্তিবিদ্যাৰ উন্নত পদ্ধতি ত্ৰিকোণমিতিৰ ধাৰণাৰ ওপৰত প্ৰতিষ্ঠিত। গোটেই বিশ্বত পণ্ডিতসকলে অধ্যয়ন কৰা আটাইতকৈ পুৰণি বিষয়বোৰৰ ভিতৰত ত্ৰিকোণমিতিও এটা বিষয়। জ্যোতিৰ্বিজ্ঞানত আৱশ্যক হোৱা বাবে ত্ৰিকোণমিতি আৱিষ্কাৰ হৈছিল। তেতিয়াৰ পৰা জ্যোতিৰ্বিজ্ঞানীসকলে ইয়াক ব্যৱহাৰ কৰিছে। পৃথিৱীৰ পৰা গ্ৰহ আৰু নক্ষত্ৰবোৰৰ দূৰত্ব নিৰ্ণয় কৰিবলৈ ভূগোল আৰু নৌ বিদ্যাতো ত্ৰিকোণমিতি ব্যৱহাৰ কৰা হয়। তোমালোকে দেখিছা মানচিত্ৰ অংকন আৰু দ্ৰাঘিমাংশ আৰু অক্ষাংশ সাপেক্ষে এটা দ্বীপৰ অৱস্থান নিৰ্ণয় কৰিবলৈ ত্ৰিকোণমিতিৰ জ্ঞান ব্যৱহাৰ কৰা হয়। আমি জানিম ত্ৰিকোণমিতি ইংৰাজী শব্দ ত্ৰিগণমিত্ৰি। ত্ৰি মানে হ'ল তিনি, গণ মানে হ'ল বাহু, আৰু মেত্ৰি শব্দটো গ্ৰীক ৱৰ্ড মেট্ৰনৰ পৰা আহিছে, এইটো মানে যোগ। আকৌ আমাৰ অসমীয়াত ত্ৰিকোণমিতি মানে ত্ৰি মানে তিনি, কোণ মানেতো কোণ জানো আমি, তাৰপিছত মিতি মানে যোগ। এতিয়া মিতিৰ আমাৰ অসমীয়াত এটা শব্দ আছে মিতিৰ, মিতিৰ মানে সম্পৰ্ক। এতিয়া যিয়েই নহওক আচলতে কি হয়, ত্ৰিকোণমিতি হ'ল ত্ৰিভুজৰ কোণ আৰু বাহুৰ মাজৰ সম্পৰ্ক আলোচনা বা অধ্যয়ন কৰা এটা বিষয়। এই অধ্যায়ত এটা সমকোণী ত্ৰিভুজৰ সূক্ষ্মকোণবিলাকৰ সাপেক্ষে তাৰ বাহুবিলাকৰ কিছুমান অনুপাতৰ বিষয়ে আমি আলোচনা কৰিম। এই অনুপাতবিলাকক কোণৰ ত্ৰিকোণমিতিক অনুপাত ইংৰাজীত ত্ৰিগনোমেট্ৰিক ৰেচিঅ'জ অৱ দি এংগুল বোলে। ত্ৰিকোণমিতি অধ্যয়ন কৰিবলৈ হ'লে আমি ইয়াতে মূলতে এটা সমকোণী ত্ৰিভুজৰ কথা অধ্যয়ন কৰিম। এই অধ্যায়ত আমাৰ আলোচনা মাত্ৰ সূক্ষ্মকোণতেই আবদ্ধ থাকিব, কিন্তু এই অনুপাত অন্য কোণলৈও সম্প্ৰসাৰিত কৰিব পাৰি। সেই বিষয়ে তোমালোকে আগলৈ একাদশ দ্বাদশ শ্ৰেণীত পঢ়িবলৈ পাবা। ইয়াত শূন্য ডিগ্ৰী আৰু নব্বৈ ডিগ্ৰী কোণৰ ত্ৰিকোণমিতিক অনুপাতৰো সংজ্ঞা দাঙি ধৰা হ'ব। আমি কিছুমান বিশেষ কোণৰ ত্ৰিকোণমিতিক অনুপাত গণনা কৰিম আৰু এই অনুপাতবিলাকক জড়িত কৰি কিছুমান অভেদ উলিয়াম। এই অভেদবিলাকক ত্ৰিকোণমিতিক অভেদ ইংৰাজীত ত্ৰিগনোমেট্ৰিক আইডেণ্টিটিজ বোলে। ত্ৰিকোণমিতি পঢ়িবলৈ হ'লে আমি ইয়াত কেৱল সমকোণী ত্ৰিভুজৰ সূক্ষ্মকোণৰ লগত আৰু সমকোণী ত্ৰিভুজৰ বাহুৰ লগত সম্পৰ্কৰ বিষয়ে আলোচনা কৰিম। ত্ৰিকোণমিতি এটা সমকোণী ত্ৰিভুজৰ বাহু আৰু কোণৰ সম্পৰ্কক বিষয়ে আলোচনা কৰা হয়। দৰাচলতে ত্ৰিকোণমিতি এটা সমকোণী ত্ৰিভুজৰ বাহু আৰু কোণবিলাকৰ সম্পৰ্কৰ বিষয়ে অধ্যয়ন কৰা হয়। ইয়াতে চিত্ৰত এইটো এটা সমকোণী ত্ৰিভুজ, এই ত্ৰিভুজটো দিয়াৰ লগে লগে আমি কি কৰিম, ইয়াৰ নাম দিম এ বি চি। এতিয়া ইয়াৰ বি কোণটো 90 ডিগ্ৰী আৰু ইয়াৰ ছয়টা অংশ আছে, কি তিনিডাল বাহু আৰু তিনিটা কোণ। এতিয়া তিনিডাল বাহুৰ ইয়াতে এ বি বাহু আৰু বি চি বাহু দুডালে কি কৰিছে, বি সমকোণটো কৰিছে। এতিয়া সমকোণ কৰা বাহু দুডালৰ উপৰিও ইয়াত এডাল বাহু আছে এ চি, সমকোণৰ সন্মুখৰ বাহু বা সমকোণৰ বিপৰীত বাহু। এই বাহুডালক অতিভুজ বুলি কোৱা হয়। তাৰপিছত আমি যদি ইয়াতে ত্ৰিকোণমিতিক অনুপাতবোৰ আলোচনা কৰোঁ, তেতিয়াহ'লে এই এ কোণ সাপেক্ষে যদি আলোচনা কৰোঁ, তেতিয়াহ'লে আমি কি কৰিম, এই বাহু দুডাল নামাকৰণ কৰিম কেনেকৈ, যে এই বাহুডাল হ'ল এ বি বাহুডাল হ'ল এ কোণৰ সন্নিহিত বাহু আৰু বি চি বাহুডালক কি ক'ম, এই কোণৰ বিপৰীত বাহু। এতিয়া এ কোণটো কি কৰিছে, অতিভুজ আৰু এই বাহুডালে এ বি বাহুডালে, এ বি বাহুডালক এ চি বাহুডালটো অতিভুজ হয়েই, তাৰপিছত এ বি বাহুডালক কোৱা হ'ব এ কোণৰ সন্নিহিত বাহু।
এতিয়া বিসি বাহুডালক কি কোৱা হ'ব, যে এ কোণৰ বিপৰীত বাহু। ইয়াতে তিনিডাল বাহুৱে আছে, এ বি আৰু এ চি, এইবিলাক কোণ কৰিছে আৰু বি চি বাহুডাল এ কোণৰ বিপৰীত ফালে আছে, সেইকাৰণে এ কোণৰ বিপৰীত বাহু বুলি কোৱা হ'ব, এ কোণৰ বিপৰীত বাহু। এতিয়া এইটো যদি আমি চি কোণ সাপেক্ষে ধৰোঁ, চিৰ সন্নিহিত বাহু হ'ব বি চি, চি কোণৰ সন্নিহিত বাহু বি চি, আৰু এ বিডাল চি কোণৰ বিপৰীত ফালে আছে, সেইকাৰণে এ বি বাহুডালক চি কোণৰ বিপৰীত বাহু বুলি কোৱা হ'ব। ইয়াতে এই এ বি চি ত্ৰিভুজটোৰ বি কোণ সমকোণ এ চি অতিভুজ, এ কোণ সাপেক্ষে আমি কিছুমান অনুপাত উলিয়াম। ত্ৰিকোণমিতিত মূলতে ছয়টা অনুপাত আছে, সেই ছয়টা অনুপাত আমি জানিবই লাগিব, তেতিয়াহে আমি আগলৈ ত্ৰিকোণমিতি ভালকৈ পঢ়িব পাৰিম, ভালকৈ বুজিব পাৰিম। এই ছয়টা অনুপাতৰ বিষয়ে আমি জানি ল'ম। প্ৰথম অনুপাতটো হ'ল চাইন, সেইটো এ কোণ সাপেক্ষে, এই এ কোণ সাপেক্ষে যদি আমি চাইন লওঁ তেতিয়াহ'লে কি হ'ব, ইয়াৰে অনুপাতটো কি হ'ব, যে এ কোণৰ বিপৰীত বাহু আৰু অতিভুজৰ অনুপাত, এ কোণৰ বিপৰীত বাহু আৰু অতিভুজৰ অনুপাত। এই অনুপাতটো কি, এ কোণৰ বিপৰীত বাহুটো কি হয়, যে এ কোণৰ বিপৰীত বাহুটো হ'ল বি চি আৰু অতিভুজ হ'ল এ চি, বি চি বাই এ চি হ'ল। নেক্সট আমি চাম কচ, এ কোণ সাপেক্ষে কচ হ'ব এৰ সন্নিহিত বাহু ডিভাইডেড বাই অতিভুজ, মানে এ সূক্ষ্ম কোণ সাপেক্ষে কচ এ হ'ব এৰ সন্নিহিত বাহু আৰু অতিভুজৰ অনুপাতটো, এৰ সন্নিহিত বাহু আৰু অতিভুজৰ অনুপাতেই হ'ব কচ এ। এ কোণৰ সন্নিহিত বাহু হ'ল এ বি আৰু অতিভুজ এ চি, এ বি বাই এ চি। এতিয়া তোমালোকে, মই যে কৈছোঁ যে ছয়টা অনুপাত আছে, সেই ছয়টা অনুপাতৰ ভিতৰত এই দুটা অনুপাত তোমালোকে মনত ৰাখিলে বাকী চাৰিটা অনুপাত এনেই মনত থাকিব। এই দুটা অনুপাত কেৱল মনত ৰাখিবা, যে চাইন এ কি হয়, এ কোণৰ বিপৰীত বাহু আৰু অতিভুজৰ অনুপাত, এ কোণৰ বিপৰীত বাহু বাই অতিভুজ, আৰু কচ হ'ল এ কোণৰ সন্নিহিত বাহু বাই অতিভুজ, অতিভুজটো দুটাৰ লগতে আহিছে। চাইন হ'ল বি চি বাই এ চি আৰু কচ হ'ল এ বি বাই এ চি। এতিয়া আমি কি কৰিম, টেন এ পাম, তাৰপিছত পাম কট এ, তাৰপিছত পাম চেক এ, তাৰপিছত পাম কচেক এ। এতিয়া আমি কি কৰিম, মই কি কৈছোঁ যে এই ছয়টা অনুপাতৰ প্ৰথম দুটা চাইনে আৰু কচে তোমালোকে মনত ৰাখিলে বাকী চাৰিটাও অট'মেটিক মনত থাকিব। কেনেকৈ থাকিব সেয়া কৈছোঁ। এতিয়া আমি কি কৰিম, টেন এ উলিয়াব লাগিলে চাইনক কচেৰে হৰণ কৰিম, চাইনে এই চাইনে কচ এৰে হৰণ কৰিম। হৰণ কৰিলে কি হ'ব, চাইন এ ইকুৱেল টু কি আছে, বি চি বাই এ চি আৰু কচ এ আছে এ বি বাই এ চি, তেতিয়াহ'লে বি চি বাই এ চি এ বি বাই এ চিৰে হৰণ কৰিম। চোৱাচোন কি হয়, বি চি বাই এ চিক হৰণ কৰিম কিহেৰে, এ বি বাই এ চিৰে। এতিয়া বি চি বাই এ চি, এই বি চি বাই এ চি আমি কি কৰিম, এনেকৈ ঠিকে ৰাখিম, হৰণৰ এই হৰণৰ জেগাত যদি আমি পূৰণ দিওঁ তেতিয়াহ'লে কি হ'ব, এইটো বিপৰীত অনুপাত হ'ব, এইটো এ বি বাই এ চি আছে, এ চি বাই এ বি অনুপাত হ'ব, হয়নে? আমি আগতে পাইছোঁ বি চি বাই এ চিটো ঠিকে থাকিব আৰু এই হৰণৰ জেগাত আমি পূৰণ দিম, পূৰণ দিয়াৰ লগে লগে এ বি বাই এ চিটো কি হ'ব, এ চি বাই এ বি হ'ব। এতিয়া আমি কি কৰিম, এই এ চি, এই এ চি আৰু এই এ চি কেঞ্চেল যাব, তেতিয়াহ'লে বি চি বাই এ বি থাকিব, বি চি বাই এ বি থাকিব। এতিয়া
BC by AB. BC কি A কোণৰ বিপৰীত বাহু আৰু AB হল A কোণৰ সন্নিহিত বাহু। তেতিয়াহলে আমাৰ 10A কি হ'ব? 10A আমি কি লিখিম? A কোণৰ বিপৰীত বাহু আৰু A কোণৰ সন্নিহিত বাহুৰ অনুপাত। ইজ ইকুৱেল টু কি হ'ব? BC by AB ইয়াতে পাইছো BC by AB। এতিয়া কি পালো? যে সাইন এ আৰু কস এ পালো। সাইন এ কসেৰে হৰণ কৰোতে 10A পাই গলো যে ইয়াতে A কোণৰ বিপৰীত বাহু বাই অতিভুজ, A কোণৰ সন্নিহিত বাহু বাই অতিভুজ। এতিয়া অতিভুজ অতিভুজ দুটা কেনসেল যোৱাৰ পিছত A কোণৰ বিপৰীত বাহু বাই A কোণৰ সন্নিহিত বাহু থাকিল। ইয়াতেও যেনেকে বি চি বাই এ চি আছে, এ বি বাই এ চি আছে, এ চি এ চি কেনসেল, বি চি বাই এ বি, বি চি বাই এ বি থাকিল। এতিয়া এই কটে কি হ'ব? যেনেকৈ 2:3 এটা অনুপাত, তাৰে ওলোটা অনুপাতটো হ'ল 3:2। এতিয়া এই তিনিওটাই এটা একো একোটা অনুপাত। এই অনুপাতবোৰৰ বিপৰীত অনুপাতবিলাক কি হ'ব? এইবিলাক হ'ব। কট এ হ'ল 10A-ৰ বিপৰীত অনুপাত। কট এ আছে এ কোণৰ বিপৰীত বাহু আৰু এ কোণৰ সন্নিহিত বাহুৰ অনুপাত, বি চি বাই এ বি। এতিয়া কট এ হ'ব এ ওলোটা, এ কোণৰ সন্নিহিত বাহু আৰু এ কোণৰ বিপৰীত বাহুৰ অনুপাত, এ কোণৰ সন্নিহিত বাহু আৰু এ কোণৰ বিপৰীত বাহুৰ অনুপাত। ইয়াতে বি চি বাই এ বি আছে, ইয়াতে কি হ'ব? এ বি বাই বি চি হ'ব। হ'ল, তাৰপিছত চেক, চেকটো কছৰ বিপৰীত অনুপাত, চেকটো কছৰ বিপৰীত অনুপাত, অতিভুজ, এ কোণৰ সন্নিহিত বাহু বাই অতিভুজ আছে। এতিয়া আমি কি কৰিম? অতিভুজ বাই এ কোণৰ সন্নিহিত বাহু, পাইছা বুজি? এতিয়া অতিভুজ হ'ল এ চি, এ চি বাই কি হ'ব? সন্নিহিত বাহু এ বি, এ চি বাই এ বি হ'ব। কছেক এ আকৌ চাইন এৰ বিপৰীত অনুপাত, চাইনে আছে এ কোণৰ বিপৰীত বাহু বাই অতিভুজ, তেতিয়াহ'লে কি হ'ব? কছেক এ হ'ব অতিভুজ বাই এ কোণৰ বিপৰীত বাহু, বি চি বাই এ চি আছে, এ চি বাই বি চি হ'ব। ইয়াতে অতিভুজ আৰু এ কোণৰ বিপৰীত বাহুৰ অনুপাত বি চি বাই এ চি আছে, ইয়াতে এ চি বাই বি চি হ'ব। তে আমি ছয়টা অনুপাত ছয়টাই পালোঁ, যে কি চাইনে বি চি বাই এ চি বিপৰীত বাহু, এ কোণৰ বিপৰীত বাহু আৰু অতিভুজৰ অনুপাত, কছ এ এ কোণৰ সন্নিহিত বাহু, এ বি বাই এ চি, টেনে কি হ'ব? বি চি বাই এ বি। আৰু এতিয়া কটে চেকে কছেকে এইবিলাক হ'ল এইবিলাকৰ ওলোটা অনুপাত। কটে হ'ব টেনৰ বিপৰীত, বি চি বাই এ বি, এইটো কটে এ বি বাই বি চি। চেকে ইয়াতে কছ এৰ বিপৰীত হ'ব, এ বি বাই এ চি আছে, এ চি বাই এ বি হ'ব, এ চি বাই এ বি আছে। কছেক এ চাইন এৰ বিপৰীত অনুপাত, তেতিয়াহ'লে কি হ'ব? ইয়াতে আছে বি চি বাই এ চি, ইয়াতে হ'ব কছেক এ চি বাই বি চি। হ'ল, এতিয়া আমি কি পালোঁ? যে চাইন আৰু কছেক পৰস্পৰ বিপৰীত অনুপাত, কছ এ আৰু চেক এ পৰস্পৰ বিপৰীত অনুপাত, টেন এ আৰু কট এ পৰস্পৰ বিপৰীত অনুপাত। তেতিয়াহ'লে পৰস্পৰ বিপৰীত অনুপাত দুটা পূৰণ কৰিলে কি পাওঁ? আমি 2/3 × 3/2 কৰিলে কিমান হ'ব? নিশ্চয় তোমালোকে জানা, 1 হ'ব। তেনেকৈ আমি কি কৰিম? চাইন এ আৰু কছেক এ পূৰণ কৰিলে কিমান হ'ব? 1 হ'ব। দুটা পৰস্পৰ বিপৰীত অনুপাতৰ পূৰণফল কিমান হয়? 1 হয়। তেতিয়াহ'লে আমি কি কৰিম? এই চাইনে আৰু কছেক এ পূৰণ কৰাত 1 পালোঁ। তেতিয়াহ'লে চাইনে যদি আমি এইফালে ৰাখি দিওঁ, চাইন এ ইনটু কছেক এ ইকুৱেল টু 1 আছে, তেতিয়াহ'লে চাইন এ এইফালে ৰাখি দিলে কছেক এ সেইফালে যাই একৰ লগত কি হ'ব? হৰণ হ'ব। ইয়াতে চাইনৰ লগত কছেকে পূৰণ হৈ আছে, সোঁফালে গ'লে হৰণ হ'ব। তেতিয়াহ'লে আমি কি কৰিম? চাইন এ ইকুৱেল টু কি লিখিব পাৰিম? 1/cosec এ। ঠিক তেনেকৈ কছেক এ যদি এইফালে ৰাখোঁ, চাইনে গৈ সেইফালে কি হ'ব? একৰ লগত হৰণ হ'ব। তেতিয়াহ'লে কছেক এ ইকুৱেল টু আমি লিখিব পাৰোঁ 1/sin A। এই কথাবিলাক তোমালোকে মনত ৰাখিবা, চাইন এ ইনটু কছেক এ ইজ ইকুৱেল টু 1 অলৱেজ। চাইন এ ইকুৱেল টু 1/cosec A,
আৰু কসেক এ ইজ ইকুৱেল টু ওৱান বাই চাইন এ। এই কথাখিনি প্ৰাৰম্ভিক কথা, এইবিলাক মনত ৰাখিব লাগিব। নেক্সট 2 নম্বৰ, কস এ আৰু চেক এ দুটা পৰস্পৰ বিপৰীত অনুপাত পূৰণ কৰিলে কি হ'ব? ওৱান হ'ব। ঠিক তেনেকৈ কস এ যদি আমি এইফালে ৰাখোঁ, চেক এ সোঁফালে গৈ এইফালে কস এৰ লগত পূৰণ হৈ আছে, সেইফালে গ'লে একৰ লগত হৰণ হ'বগৈ। কস এ ইকুৱেল টু ওৱান বাই চেক এ হ'ব। ঠিক তেনেকৈ চেক এ যদি আমি এইফালে ৰাখি দিওঁ, তেতিয়াহ'লে কস এ সোঁফালে গৈ ওৱানৰ লগত হৰণ হ'ব, তেতিয়াহ'লে চেক এ ইকুৱেল টু ওৱান বাই কস এ। নেক্সট আমি চাম টেন এ আৰু কট এ পৰস্পৰ বিপৰীত অনুপাত, এই দুটা পূৰণ কৰিলেও ওৱান হ'ব। তেতিয়াহ'লে টেন এ যদি আমি এইফালে ৰাখি দিওঁ, তেতিয়াহ'লে কি হ'ব? টেন এ ইকুৱেল টু ওৱান বাই কট এ। নেক্সট কট এ যদি আমি ৰাখি দিওঁ, টেন এ গৈ সেইফালে ওৱান বাই টেন এ হ'ব। আকৌ আৰু এটা কথা মনত ৰাখিব লাগিব, যে আমি অলপ আগতে পালোঁ যে চাইনক কচেৰে হৰণ কৰিলে টেন এ পোৱা যায়। তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ? টেন এ ইকুৱেল টু চাইন এ বাই কচ এ। ঠিক তেনেকৈ টেন এৰ বিপৰীত অনুপাত হ'ল কট এ, তেতিয়াহ'লে কট এ ইকুৱেল টু কি লিখিব পাৰিম? যিহেতু টেন এ ইকুৱেল টু চাইন এ বাই কচ এ, তেতিয়াহ'লে এইটো বিপৰীত অনুপাত কট এ, তেতিয়াহ'লে কচ এ বাই চাইন এ হ'ব, হয়নে? কচ এ বাই চাইন এ হ'ল। এই কথাখিনি তোমালোকে বহীত লিখি অধ্যয়ন কৰিবা আৰু ত্ৰিভুজটো আঁকি সেই চাইন এ ইকুৱেল টু বি চি বাই এ চি, কচ এ ইকুৱেল টু এ বি বাই এ চি, টেন এ ইকুৱেল টু বি চি বাই এ বি, এইবিলাক অনুপাতবোৰ তোমালোকে ঘৰত অধ্যয়ন কৰিবা, অলপ ভালকৈ চাবা। ইয়াৰ পিছত মই কিছুমান অভেদ আছে, যেনেকৈ চাইন স্কোৱাৰ থিতা প্লাছ কচ স্কোৱাৰ থিতা ইজ ইকুৱেল টু ওৱান, তাৰপিছত কিছুমান বিশেষ কোণৰ ত্ৰিকোণমিতিক অনুপাত আছে, বিষয়েও আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিম। আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগিছে। ভাল লাগিলে শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা, লগতে কমেণ্ট কৰিবা। ধন্যবাদ।